অৰ্ডাৰ থকা আছে এই তিনিটা পাৰ্চেল তাৰপিছত এইখিনি চাওক স্ক্ৰীন এইখন স্ক্ৰীন আছে এইখন স্ক্ৰীন আছে এইখন স্ক্ৰীন আছে এইখিনি আজি স্ক্ৰীন আৰু যি স্ক্ৰীন এইখিনি 1 2 3 4 5 6 7 8 9 10খন স্ক্ৰীন আছে আজি অৰ্ডাৰ থকা স্ক্ৰীনবোৰ আপোনালোক দেখুৱাল আৰু এটা ৰং অৰ্ডাৰ আছিলে এইটো মই পেকিং কৰি থৈছোঁ এইটো লখিমপুৰ যাব এইখিনি স্ক্ৰীন অৰ্ডাৰ থাকিব এইখিনি চাওঁ এইটো আছিলে এইটো ধুনীয়া এইটো জাপি ডিজাইন আৰু এইটো ডিজাইন এইটো হ'ব তাৰপিছতে এইকেইটা লতা ডিজাইন এইটো লতা ডিজাইন বৰ্ডাৰ দিব পাৰিব এইটো লতা ডিজাইনে বৰ্ডাৰ দিব পাৰিব এইটো লতা ডিজাইন বৰ্ডাৰ দিব পাৰিব এইটো ডাবল আছে এইটো তাৰপৰা এইটো মৌৰা চৰাই তাৰপিছতে এইটো এতিয়া এই স্ক্ৰীনখিনি আমি ঠিক কৰিম আৰু ঠিক কৰাৰ পিছত এইখিনি আমি ডেলিভাৰী কৰিম পেকিং কৰিম আপোনালোকক পেকিংখিনি দেখাম আপোনালোকেও অৰ্ডাৰ দিব পাৰিব আপোনালোকে অৰ্ডাৰ দি এনেকৈ আমি আপোনালোকক স্ক্ৰীনখিনি ডেলিভাৰী কৰিব পাৰিম আপোনালোকৰ পচন্দৰ স্ক্ৰীন থাকিলে আপোনালোকে স্ক্ৰীনশ্বট মাৰি আমাক অৰ্ডাৰ দিব পাৰিব স্ক্ৰীনখিনি বনাই এইখিনি শুকুৱাবৰ কাৰণে দি থওঁ এইখিনি স্ক্ৰীন অলৰেডি হৈ গ'ল এনেকৈ আপোনালোকে স্ক্ৰীনৰ অৰ্ডাৰখিনি দিব পাৰে আমি পাৰ্চেল এই স্ক্ৰীনখিনি আমি পেকিং কৰি ইয়াৰ লগত আছে ৰং আছে এইবিলাক একচুৱেলি এইবিলাক কালাৰো আছে ৰিডিউচাৰ আছে বহুত স্ক্ৰীন এই স্ক্ৰীনখিনি ধুনীয়াকৈ আমি এতিয়া পেকিং কৰিম আজি অৰ্ডাৰখিনি পেকিং কৰিম এইখিনি চাব এইখিনি এড্ৰেছবিলাক এইবিলাক এইটো এড্ৰেছ দিছিলে এইটো লখিমপুৰ এড্ৰেছ এনেকৈ আৰু এই পাৰ্চেলৰ অৰ্ডাৰ থকা আজি এইটো কাপোৰৰ অৰ্ডাৰ আছে ৰঙৰ অৰ্ডাৰ আছে এইটো ৰং আৰু কাপোৰৰ অৰ্ডাৰ আছে এইখিনি অৰ্ডাৰ আছে আজি স্ক্ৰীনৰ অৰ্ডাৰবিলাক আমাক এনেকৈ দি দিয়ে এইখিনি ফুল আহিছে এনেকৈ চিন্দি দি অৰ্ডাৰবিলাক আমাক দি দিয়ে আমি ইয়াৰ পৰা দি দিওঁ এইখিনি কাপোৰৰ অৰ্ডাৰ আছে এই কাপোৰযোৰ অৰ্ডাৰ দিছে এইবিলাক চাওক এইবিলাক দেখিছোঁ এইখিনি স্ক্ৰীনৰ অৰ্ডাৰবিলাক এনেকৈ দি দিছে আমাক এইখন 1 নম্বৰ স্ক্ৰীন এইখন 2 নম্বৰ 3 নম্বৰ ঠিক সেইদৰে আমি এতিয়া এনেকৈ দি দিম এতিয়া আমি এই এড্ৰেছটো আমি প্ৰিণ্ট কৰি আছোঁ সেইবোৰ পাৰ্চেল ইয়াত প্ৰিণ্ট কৰিম আমি এতিয়া আমাৰ যিটো এড্ৰেছ আছে এড্ৰেছটো আছে আমাৰ বাইদেউ হ'ব এড্ৰেছটো এইটো এড্ৰেছ এইটো আমি কেনেকৈ প্ৰিণ্ট কৰিম দেখিছোঁ এইটো এড্ৰেছটো আমি প্ৰিণ্ট কৰিলোঁ এইটো ইয়াৰ পৰা প্ৰিণ্ট হৈ আছে এইটো এড্ৰেছ এইটো এড্ৰেছটো হ'ব এইটো এড্ৰেছ প্ৰিণ্ট অ'কে